অকণি হল আহিছানে বাৰু তোমালোক? হাদুঘৰলৈ আহিছা? মই কিন্তু আহি পাই গ'লোঁ দেই সাধুঘৰ। আগৰ সাধুকেইটা কেনেকুৱা পালা শুনি? ভাল পাইছিলানে বাৰু? আজি বাৰু একদম অকণি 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 অকণিবিলাক আহেনে মোৰ সাধুঘৰলৈ? এটা সৰু এখন কিতাপ পাই গ'লোঁ আজি, ইমান মৰম লাগে। এটা অকণ মানে মকৰাজনীয়ে, সৰু মকৰা পোৱালিজনীয়ে কি কৰিলে আমি চাওঁচোন আহা। মই কিতাপখন দেখুৱাই যাম। মকৰা পোৱালিজনীৰ নাম কি জানা? ইঞ্চি উইঞ্চি, ইঞ্চি উইঞ্চি, ইঞ্চি উইঞ্চি স্পাইডাৰ, ইঞ্চি উইঞ্চি স্পাইডাৰ, এই জানিছোঁ, ইঞ্চি উইঞ্চি স্পাইডাৰ, দেখিছানে? ইঞ্চি উইঞ্চি মকৰা পোৱালিজনী খেতিডৰাত আছিল খেলি, ৰূপোৱালী সূতাৰে জাল এখন গাঁঠি খেৰৰ দমৰ ওপৰত উঠি, হুচ হুচ কে যাক কি আহিলে? বতাহ আহিলে, হুইচ কে যাক বতাহ আহি ইঞ্চি উইঞ্চিক হুচকে উৰুৱাই লৈ গ'ল। সেইজনী ইঞ্চি উইঞ্চি চোৱাচোন গৈ পেলাই ক'ত লাগিলে গৈ? এইয়া ইঞ্চি উইঞ্চিয়ে হুচকে বতাহত উৰি গৈ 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 পিংকি গাহৰি পোৱালিটোৰ নাকতে দিলে নহয় জালখন পেলাই। গাহৰি পোৱালিটোৱে, পিংকি গাহৰিয়ে অইং কইং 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 কৰি পেলাই কি কৰিলে? মূৰটো এনেকৈ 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 মূৰটো লৰাই দিলে। দিওঁতে আকৌ বতাহত হুইচকৈ উৰি গৈ ইঞ্চি উঞ্চি ক'ত পালেগৈ চোৱাচোন? হু অইং কইং কৰি দিওঁতে সেই ইঞ্চি উঞ্চি গৈ পেলাই কি পালেগৈ? এটা ভবলা ছাগলীৰ দাড়িতে পৰিলেগৈ। এইখিনি চোৱা, ভবলা ছাগলীৰ দাড়ি, এই দাড়িখিনিতে সি পৰি গ'ল। আৰু তাৰ গোটেই কি সূতাবিলাকেৰে ছাগলীজনীৰ দাড়িখিনি দিগদাৰি কৰিবলৈ ধৰিলে। দিলে নহয় তোমাৰ বে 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 কে চিঞৰি মূৰটো এনেকুৱা এনেকুৱা কৰি দিলে ইঞ্চিক উৰুৱাত। আকৌ ইঞ্চি গৈ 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 ক'ত পালেগৈ? এইবাৰ এটা ধুনীয়া বাটাৰ কাপ গৰু পোৱালি খেতিডৰাত ৰৈ আছিলে। ইঞ্চি উইঞ্চি গৈ কি পালেগৈ? হে, গৰুজনীৰ নেজডালতে তাই পৰিলেগৈ। আকৌতো দিগদাৰি দিলে। কি হ'ল এইবাৰ? ইঞ্চি উঞ্চিয়ে গৰুজনীৰ নেজডালত মেৰিয়াই ধৰিলে। গৰুজনীয়ে জঁপিয়াই জঁপিয়াই বে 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 কে জঁপিয়াই দিলে নহয় নম্ফ জম্ফ যা। এইবাৰ গৈ পৰিলেগৈ তোমাৰ এটা পুখুৰীত চৰি থকা হাঁহৰ ঠোঁটত, হাঁহৰ ঠোঁটত, এইটো হাঁহ পোৱালি, এইটো হাঁহৰ ঠোঁট, আৰু তাতে ইঞ্চি উইঞ্চি পৰি গ'ল। ইঞ্চি উইঞ্চি এতিয়া নাকটোতে সুৰসুৰাই দিলে। নাক তোমাৰ কি হ'ল? তাৰপিছত নাকটোত সুৰসুৰাই দিওঁতে খুব জোৰছে হাচ্ছিও আহিলে। হাচ্ছিও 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 কৈ দিয়াৰ লগে লগে গৈ পেলাই ইঞ্চি উঞ্চি পৰিলগৈ। এবাৰ এটা কি তোমাৰ এটা ঘোঁৰাৰ ওপৰত ঘোঁৰাটোৱে সুৰসুৰণি হৈ কি কৰিলে? দিলে নহয় একেবাৰে জঁপিয়াই জঁপিয়াই লম্ফ জম্ফ যাম। কি হ'ল? ই চি চি কৰি নেই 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 এনেকুৱা কৰোঁতে গৈ পেলাই এইটো পালেগৈ ইঞ্চি উইঞ্চি এইবাৰ এটা ৰঙা কুকুৰা মানে মুৰ্গীৰ ওপৰত।
মুৰ্গীজনীৰ কি কৰিলে? ককু ডুডুল ডু কক ক ক ক ক ক ক ক ক কৰি পেলাই পাখিকেইখন ধপ ধপাই দিলে আৰু ইঞ্চি উঞ্চি পৰা কোনে গ'লগৈ। চোৱাচোন ক'ত ক'ত পৰিলে। প্ৰথমতে পৰিলে পিংকী গাহৰিৰ ওপৰত, তাৰপিছত তোমাৰ ঘোঁৰাৰ ওপৰত, ছাগলীৰ ওপৰত, তাৰপিছত তোমাৰ গৰুজনীৰ ওপৰত, তাৰপিছত তোমাৰ হাঁহজনীৰ ওপৰত, এনেকৈ এনেকৈ ইঞ্চি উঞ্চিয়ে মা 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 মোক ৰক্ষা কৰা, মা মা তুমি ক'ত বুলি কৈ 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 থপকৈ ক'ত পৰিলেগৈ চোৱা। এইখন ইঞ্চি উঞ্চিৰ মাকৰ বিচনা। কি ধুনীয়াকৈ বিচনাখন সাজি লৈছে চোৱা। ইঞ্চি উঞ্চিয়ে কি কৰিলে, নিজৰ জালখন বাদ দিলে, এইবাৰ গৈ পেলাই মাকৰ বুকুৰ মাজত সোমালে আৰু ধুনীয়াকৈ মাকৰ বুকুত সোমাই শুই থাকিলে। গতিকে এইটো হৈছে অকণমানি মুনু মুনু অকণমানি অকণমানি মোৰ অকণিহঁতৰ কাৰণে। হ'ব, আজিলৈ যাওঁ, বাই বাই।